আজি এই ভিডিওটোত আমি আলোচনা কৰিম TDC থাৰ্ড ছেমিষ্টাৰৰ অনলাইন পৰীক্ষাৰ ৰেচিপি আৰু ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনৰ বিষয়ে। কিন্তু ভিডিঅ'টোত আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আহিবলগীয়া যিসমূহ ভিডিঅ' থাকিব সেই ভিডিঅ'বিলাক আপোনালোকৰ বাবে খুবেই ইম্পৰ্টেণ্ট হ'ব। গতিকে এতিয়া আহকচোন আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, আপোনালোকে নিশ্চয় আপোনালোকৰ ডিছপ্লেত দেখিছে এইটো হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট। এই ৱেবছাইটটোত যদি আহে আপুনি অহাৰ পিছত ইয়াত যি নটিফিকেশ্যনবোৰ কলেজেছত আছে ইয়াত আপুনি ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত যে আছে এক্সামিনেশ্যন নটিফিকেশ্যন ইয়াত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ইয়াত আহি যাব। চাওক, ইয়াত লিখা আছে SOP এণ্ড স্পেচিয়েল ইনষ্ট্ৰাকশ্যন BA BSc BCOM BVOC ছেমিষ্টাৰ থাৰ্ড এক্সামিনেশ্যন 2020 CBCS এণ্ড নন CBCS ইনক্লুডিং আইডল। অৰ্থাৎ এই যি SOP আছে, এই যি স্পেচিয়েল ইনষ্ট্ৰাকশ্যন আছে, এই ইনষ্ট্ৰাকশ্যনখন আপোনালোকৰ নন CBCS CBCS ইনক্লুডিং আপোনালোকৰ যি আইডলৰ থাৰ্ড ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকল আছে সকলোবিলাক ছাত্ৰ ছাত্ৰীৰ অনলাইন পৰীক্ষাত প্ৰযোজ্য হ'ব। গতিকে এই যি নটিফিকেশ্যন আছে নটিফিকেশ্যনখন আমি এতিয়া কি ডাউনলোড কৰিম। ডাউনলোড কৰি লৈ ইয়াত কি কি কথা কৈছে গোটেইখিনিৰ বিষয়ে ভালদৰে আলোচনা কৰিম। গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব, কাৰণ যদিহে ভিডিঅ'টো আপোনালোকে স্কিপ কৰে বা মিছ কৰে তেতিয়াহ'লে ইয়াত যিসমূহ ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন দিছে সেই ইনষ্ট্ৰাকশ্যনসমূহ আপোনালোকে মিছ কৰিব। তাৰপিছত অনলাইন পৰীক্ষা দিয়াৰ সময়ত আপোনালোকে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে ভিডিঅ'টো শেষলৈকে চাব, যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে নাই ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰিব। এতিয়া মই এই যি নটিফিকেশ্যন আছে নটিফিকেশ্যনখন আপোনালোকৰ আগত অ'পেন কৰিছোঁ। অ'পেন কৰি লৈ ইয়াত কি কি কথা লিখিছে সেই কথাখিনি আমি আলোচনা কৰিম। চাওক, গুৱাহাটী ইউনিভাৰ্চিটিয়ে আজি 4খন নটিফিকেশ্যন দিছে। তাত SOPও আছে, স্পেচিয়েল ইনষ্ট্ৰাকশ্যনো আছে। গতিকে এখন এখনকৈ প্ৰতিখন নটিফিকেশ্যনৰ বিষয়ে আমি আলোচনা কৰিম। গতিকে প্ৰথম যিখন নটিফিকেশ্যন আছে, প্ৰথম নটিফিকেশ্যনখন কলেজবিলাকলৈকে দিছে, আৰু যদিও কলেজবিলাকক দিছে এই নটিফিকেশ্যনখন ছাত্ৰ ছাত্ৰীৰ বাবে ইম্পৰ্টেণ্ট হয়। টু দ্য প্ৰিন্সিপাল এণ্ড অফিচাৰ্ছ ইন চাৰ্জ অল জেনেৰেল ডিগ্ৰী কলেজেছ এফিলিয়েটেড টু গুৱাহাটী ইউনিভাৰ্চিটি ছাবজেক্ট স্পেচিয়েল ইনষ্ট্ৰাকশ্যন ৰিগাৰ্ডিং কণ্ডাক্ট অফ TDC থাৰ্ড ছেমিষ্টাৰ এক্সামিনেশ্যন। অৰ্থাৎ ছাবজেক্টত কৈছে যে স্পেচিয়েল ইনষ্ট্ৰাকশ্যন দিয়া আছে TDC থাৰ্ড ছেমিষ্টাৰ পৰীক্ষা অনুষ্ঠিত কৰাত। গতিকে ইয়াত কোৱা হৈছে যে ফৰ আপকামিং TDC থাৰ্ড ছেমিষ্টাৰ এক্সামিনেশ্যন 2020 টু বি হেল্ড ইন 2021 এণ্ড টেকিং into account to deliberation in the online meeting principals of the affiliated colleges of Guwahati University the following instruction are issued to be followed by all colleges for smooth completion of whole process of examination meeting অনুষ্ঠিত কৰা হৈছিলে। আৰু সেই মিটিংখনত তলত যি তিনিটা ইনষ্ট্ৰাকশ্যন দিয়া আছে এই ইনষ্ট্ৰাকশ্যনসমূহ মানিবৰ বাবে বা ইনষ্ট্ৰাকশ্যনসমূহ গ্ৰহণ কৰা হৈছিলে। প্ৰথম যি 1 নম্বৰ ইনষ্ট্ৰাকশ্যন আছে, ইনষ্ট্ৰাকশ্যনত কোৱা হৈছে যে প্ৰত্যেকখন কলেজে তেওঁলোকৰ অধীনত যিমানবিলাক ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিব তেওঁলোকৰ বাবে এটা হেল্পলাইন নাম্বাৰ দি দিব, আৰু এই যি নাম্বাৰ আছে নাম্বাৰটো ষ্টুডেণ্টবিলাকে গম পাব লাগিব আৰু বা এই ষ্টুডেণ্টসকলক তেওঁলোকে প্ৰভাইড কৰিব লাগিব যিটো নাম্বাৰ আছে হেল্পলাইন নাম্বাৰ কলেজবিলাকৰ। 2 নম্বৰত কোৱা হৈছে কলেজ উইল এৰেঞ্জ টু ইনফৰ্ম দ্য ষ্টুডেণ্ট এবাউট দ্য SOP ইনষ্ট্ৰাকশ্যন ইন ডিটেইলছ ৰিগাৰ্ডিং এক্সামিনেশ্যন ফৰ ডাউনলোডিং আপলোডিং দিয়াৰ PDF এনচাৰ স্ক্ৰিপ্ট এজ ৱেল এজ হাউ টু প্ৰিপেয়াৰ দিছ। অৰ্থাৎ কলেজবিলাকে কি কৰিব লাগিব, এৰেঞ্জ কৰিব লাগিব যে যি SOP আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি SOP দিছে, মই অলপ পিছতে আপোনালোকৰ লগত যি SOPৰ বিষয়ে আলোচনা কৰিম, সেই SOPসমূহৰ বিষয়ে কলেজবিলাকেও তেওঁলোকৰ অধীনত যিমানবিলাক ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰীক অৱগত কৰিব লাগিব। লগতে কুৱেশ্যন পেপাৰসমূহ কেনেকৈ ডাউনলোড কৰিব লাগিব, কেনেকৈ তেওঁলোকৰ যিটো এনচাৰ স্ক্ৰিপ্ট আছে এনচাৰ স্ক্ৰিপ্টটো আপলোড কৰিব লাগিব আৰু কেনেকৈ বনাব লাগিব, কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগিব, সকলোবিলাকৰ বিষয়ে তেওঁলোকৰ অধীনত যিমানবিলাক ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰীসকলক অৱগত কৰিব লাগিব। 3 নম্বৰত কৈছে যে ছাত্ৰ ছাত্ৰীসকলে যদি এটেম্প্ট কৰিছে এনচাৰ স্ক্ৰিপ্টটো আপলোড কৰিবৰ বাবে কিন্তু হোৱা নাই, আপলোড কৰিব পৰা নাই, তেতিয়াহ'লে ৰেচপেক্টিভ কলেজবিলাকে তেওঁলোকক এটা ইমেইল আইডি প্ৰভাইড কৰিব লাগিব আৰু সেই ইমেইল আইডিত ছাত্ৰ ছাত্ৰীসকলে ভেলিড প্ৰুফ দি কিনে তেওঁলোকৰ যি এনচাৰ স্ক্ৰিপ্ট আছে এনচাৰ স্ক্ৰিপ্টটো পঠিয়াব পাৰিব তেওঁলোকৰ কলেজলৈকে। মনত ৰাখিব, যিখন কলেজত যিগৰাকী ছাত্ৰ বা ছাত্ৰী অধ্যয়নৰত অৱস্থাত আছে তেওঁলোকে তেওঁলোকৰ যি ৰেচপেক্টিভ কলেজৰ ইমেইল আইডি থাকিব, ৰেচপেক্টিভ কলেজে যি ইমেইল আইডি প্ৰভাইড কৰিব তাতহে তেওঁলোকে তেওঁলোকৰ এনচাৰ স্ক্ৰিপ্টসমূহ পঠাব পাৰিব ইন কেছ যদি আপলোড কৰিব পৰা নাই। আপলোড কৰিব নোৱাৰাৰ তেওঁলোকে প্ৰুফো দিব লাগিব, স্ক্ৰীনশ্বটো দিব লাগিব, যাৰ বিষয়ে মই আহিবলগীয়া ভিডিঅ'ত নিশ্চয় আপোনালোকে যদি বিচাৰে আলোচনা কৰিম। ইয়াৰ পিছত আছে আপোনালোকৰ আটাইতকৈ গুৰুত্বপূৰ্ণ যিটো টপিক আছে টপিকটো, সেইটো হৈছে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ ফৰ আপকামিং এক্সামিনেশ্যন। ইয়াত কোৱা হৈছে অন দ্য বেচিছ অফ ডিলিবাৰেশ্যন এট এপ্ৰপ্ৰিয়েট লেভেলছ দ্য ফলোয়িং SOP ইছুড
to be followed for all ensuing examination being conducted by Guwahati University. All students are hereby informed to go through it carefully and follow accordingly. অর্থাৎ তলত যিসমূহ ইনষ্ট্ৰাকশ্যন দিয়া আছে এই ইনষ্ট্ৰাকশ্যনসমূহ ছাত্ৰ ছাত্ৰীসকলে মানি চলিব লাগিব তেওঁলোকৰ যি পৰীক্ষা আছে পৰীক্ষাৰ সময়ত কি দিয়া আছে আমি সেইটো চাইলোঁ ইয়াত কৈ আছে অল এনচাৰ মাষ্ট বি হেণ্ড ৰিটেন বাই এক্সামিনি ইন এ ফ'ৰ চাইজ পেপাৰ এই মডেল এনচাৰ শ্বীট ইন দ্য পৰ্টেল ইয়াত আপোনালোকৰ পৰ্টেলৰ লিংকটো দিয়া হৈছে দিছ মডেল এনচাৰ শ্বীট মে অলছ' বি ডাউনলোডেড প্ৰিণ্টেড এণ্ড দেন ইউজ ফৰ ৰাইটিং এনচাৰ স্ক্ৰিপ্ট অৰ্থাৎ ইয়াত আপোনালোকৰ এটা টেম্পলেট দিয়া আছে সেই টেম্পলেটটোৰ মতে আপোনালোকে আপোনালোকৰ যিটো এনচাৰ স্ক্ৰিপ্ট আছে এনচাৰ স্ক্ৰিপ্টটো বনাব লাগিব ইয়াত কোৱা আছে সেইটো ডাউনলোড কৰি কিনেও আপোনালোকে প্ৰিণ্ট আউট ওলাই কিনে পৰীক্ষাত লিখিব পাৰিব গতিকে এনচাৰ স্ক্ৰিপ্টৰ যিটো মডিফাইড টেম্পলেট থাকিব সেই যি টেম্পলেট আছে টেম্পলেটটো মই আপোনালোকক দি দিম ভিডিঅ' এটা বনাই কিনে ক'ত কি লিখিব লাগিব সেইটোও দেখাই দি দিম গতিকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ যদি সেই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে আপোনালোকে যিটো টেম্পলেট আছে টেম্পলেটটোও ফ্ৰী পাই যাব লগতে ইম্পৰ্টেণ্ট টপিকবিলাকৰ বিষয়েও আলোচনা কৰিব পাৰিম ইয়াতে মই আপোনালোকক এটা কথা অৱগত কৰিব বিচাৰিছোঁ যিহেতুকে এছঅপি দিছে এই এছঅপিখনৰ ওপৰত আজি 8 বজাত ৰাতি মই লাইভ আহিম আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে লাইভত সুধিব পাৰে 2 নম্বৰত কোৱা হৈছে অল পেজেছ মাষ্ট কণ্টেইন পেজ নাম্বাৰ এটা পেজ নাম্বাৰ কেনেকৈ দিব লাগিব মই নিশ্চয় আলোচনা কৰিম পিছত নাম্বাৰ অফ পেজেছ মে বি লেছ অৰ মোৰ দেন 10 পেজেছ বাট ইন ন' কেছ আপলোডেড ডকুমেণ্ট মোৰ দেন 5 MB এনচাৰ স্ক্ৰিপ্ট আছে তাত আপোনালোকে 10টা পেজো ব্যৱহাৰ কৰিব পাৰে বুলি কৈছে 10টাতকৈ কমো হ'ব পাৰে বেছিও হ'ব পাৰে কিন্তু আপোনালোকৰ 5 MBৰ ওপৰত যাব নোৱাৰে তাৰপিছত 4 নম্বৰত কোৱা আছে এই প্ৰচিডিউৰ ইজ লেড ডাউন ইন দ্য পৰ্টেল is known as how to scan and convert answer script into PDF and can reduce less than 5 MB. This is very crucial for successful uploading as such the examinee should practice and learn properly as to how limit it and less than the specified size. Ideally, if scanned properly, a 10 pages document will be around 2 MB চাইজ অনলি অৰ্থাৎ ইয়াত কোৱা হৈছে যে আপোনালোকে কেনেকৈ এনচাৰ স্ক্ৰিপ্টসমূহ PDFলৈকে কনভাৰ্ট কৰিব তাৰ এটা প্ৰচিডিউৰ দিয়াই আছে যিটো ৱেবছাইট আছে ৱেবছাইটত ইয়াৰ ওপৰত মই ভিডিঅ' বনাম আপোনালোকে ইয়াৰ বিষয়ে ইমান চিন্তা কৰিব লগা নাই টু ডু ইট এজ মেনশ্যন ইন 0.4 above চাম এপছ হেভ বিন ৰিকমেণ্ডেড ইন দ্য পৰ্টেল ইয়াত পৰ্টেলৰ লিংকটো দিছে দ্য ষ্টুডেণ্ট কেন ইউজ চিমিলাৰ আদাৰ এপ অলছ' অৰ্থাৎ যি কোৱা হৈছে যে 4 নম্বৰত যি PDFলৈকে কনভাৰ্ট কৰাৰ কথা কোৱা হৈছে তাৰ কাৰণে যিটো ৱেবছাইটৰ লিংক দিয়া আছে সেই লিংকত আপোনালোকে কিছুমান এপৰ ৰিকমেণ্ডেশ্যন দিয়া আছে ইতিমধ্যে মই বেষ্ট 2টা এপৰ ওপৰত ভিডিঅ' বনাইছোঁ আই বটনত দি দিছোঁ সেই ভিডিঅ'টো আপোনালোকে এবাৰ চাই ল'ব চোৱাৰ পিছত গম পাব কোনটো এপ ভাল আপোনালোকৰ পৰীক্ষাৰ বাবে 6 নম্বৰত কোৱা হৈছে দ্য কুৱেশ্যন পেপাৰ উইল বি এভেলেবল ফৰ ডাউনলোডিং 30 মিনিটছ বিফৰ দ্য বিগিনিং অফ দ্য এক্সামিনেশ্যন অৰ্থাৎ আপোনালোকৰ পৰীক্ষা আৰম্ভ হোৱাৰ 30 মিনিট আগত আপোনালোকৰ যিটো কুৱেশ্যন পেপাৰ আছে কুৱেশ্যন পেপাৰ ডাউনলোড কৰিবৰ বাবে আপোনালোকক অপশ্যনটো খুলি দিয়া হ'ব দ্য ষ্টুডেণ্ট উইল বি এবল টু আপলোড দ্য PDF copy of the answer script after 30 minutes from the time of commencement of the examination and upload facility will be available until 1 hour 60 minutes after the end of the examination or 7 নম্বৰত কোৱা আছে যে আপোনালোকৰ যিটো PDF ফাইল লাগিব অৰ্থাৎ answer scriptৰ যিটো PDF ফাইল বনালে আপোনালোকে সেই PDF ফাইলটো পৰীক্ষা আৰম্ভ হোৱাৰ 30 মিনিট পিছৰ পৰাই আপোনালোকে আপলোড কৰিব পাৰিব আৰু পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টা পিছলৈকে আপোনালোকে আপলোড কৰিব পাৰিব তাৰপিছত 8 নম্বৰত কোৱা আছে ওৱান্স দ্য ষ্টুডেণ্টছ আপলোডছ এ ডকুমেণ্ট হি চি কেন ডু ইট এগেইন চ' মেক চিউৰ ডেট অৰ্থাৎ আপুনি যদি এবাৰ এনচাৰ স্ক্ৰিপ্টটো আপলোড কৰিলে তেতিয়াহ'লে দুনবাৰ নোৱাৰে 5th semesterৰ পৰীক্ষাত বহুতৰ এনেকুৱা হৈছিল যে ভুল ফাইল আপলোড কৰি দিছিলে গতিকে আপোনালোকে এইবাৰ কিন্তু 3rd semesterৰ ছাত্ৰ ছাত্ৰীখিনিয়ে এই যি বিশেষ পইণ্ট আছে পইণ্টটো অলপ ভালদৰে গুৰুত্ব সহকাৰে লোৱাটো ভাল গতিকে এবাৰ যদি আপলোড কৰা হ'ল তেতিয়াহ'লে আপোনালোকৰ কিন্তু বিকল্প নাই আপোনালোকৰ হাতত বিকল্প একোৱেই নাই দ্য এনচাৰ শ্বীটছ আৰ প্ৰপাৰলি স্কেনড কনভাৰ্টেড ইনটু চিংগল PDF মেইনটেইনিং serialization of the pages অৰ্থাৎ যিটো আপোনালোকে এনচাৰ স্ক্ৰিপ্ট বনাব তাত আপোনালোকে প্ৰপাৰলি স্কেন কৰিব লাগিব লগতে এটা চিংগল PDFলৈকে কনভাৰ্ট কৰিব লাগিব আৰু serialization of the pages থাকিব লাগিব অৰ্থাৎ পেজ নাম্বাৰকেইটা আপোনালোকে চিৰিয়েল কৰিব লাগিব ইয়াৰ ওপৰত মই এটা ভিডিঅ' বনাই দিম কেনেকৈ স্কেন কৰিব লাগিব গতিকে যদিহে ভিডিঅ'টো বিচাৰে কমেণ্ট কৰি জনাবলৈ নাপৰিব ইয়াতে মই আপোনালোকক এটা কুইক ৰিমাইণ্ডাৰ দিব বিচাৰিছোঁ যে এই ভিডিঅ'টো আপোনালোকৰ অলপ দীঘলীয়া হ'ব উপায় নাই কাৰণ নটিফিকেশ্যন 4খন দিছে আৰু নটিফিকেশ্যনকেইখন যাতে আপোনালোকে বুজি পায় তাৰ বাবে মই অলপমান এক্সপ্লেইন কৰিব লগা হৈছে যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আহিবলগীয়া ভিডিঅ'বিলাক খুব ইম্পৰ্টেণ্ট হ'ব আপোনালোকৰ বাবে বিট কোৱা হৈছে যে আপোনালোকে আপলোড কৰিব যোৱাৰ আগত
এইটো সিউর হৈ লব যে আপোনালোকৰ যেটো পিডিএফ ফাইল সাইজ আছে ফাইল সাইজটো যাতে 5 MB ওপৰত যোৱা নাই। সি যেটো পইণ্ট আছে সি পইণ্টত কোৱা হৈছে যে স্কেনিং আৰু কনভার্সন অফ পিডিএফৰ যেটো প্ৰেক্টিছ আছে প্ৰেক্টিছটো ছাত্ৰ-ছাত্ৰীসকলক কৰিবৰ বাবে অনুৰোধ জনাইছে, যাতে ছাত্ৰ-ছাত্ৰীসকলে এইটো প্ৰেক্টিছ কৰে আৰু যদি প্ৰেক্টিছ কৰে তেতিয়াহ'লে পৰীক্ষাৰ সময়ত তেওঁলোকে এই যে সমস্যা আছে এই সমস্যাটোৰ পৰা হাত সাৰিব পাৰিব, যে ছিৰিয়েলাইজেশ্যন হোৱা নাই, স্কেন প্ৰপাৰলি হোৱা নাই, 5 MB ওপৰত হৈ আছে, এই সকলোবিলাক তেওঁলোকে এভইড কৰিব পাৰিব যদিহে তেওঁলোকে প্ৰেক্টিচ কৰে। তাৰপিছত 9 নম্বৰত কোৱা হৈছে ইন অৰ্ডাৰ টু টেক দ্য এক্সামিনেশ্যন দ্য ষ্টুডেণ্ট উইল বি ৰিকুৱাৰ্ড টু লগ ইন ইন টু দ্য এক্সামিনেশ্যন পৰ্টেল টু লগ ইন দ্য ষ্টুডেণ্ট নিড টু গিভ কাৰেক্ট ৰেজিষ্ট্ৰেশ্যন নম্বৰ মোবাইল নম্বৰ এণ্ড ডেট অফ বাৰ্থ। অৰ্থাৎ পৰীক্ষা দিবৰ বাবে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ এক্সাম পৰ্টেলত গৈ কিনে লগ ইন কৰিব লাগিব, লগ ইন কৰিবৰ বাবে তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থটো লাগিব। ইয়াত কোৱা হৈছে যে চিন্স ইট ইজ এন অপেন বুক এক্সামিনেশ্যন কণ্ডাক্টেড ইন দ্য অনলাইন মোড দে উইল বি এবল টু টেক দ্য হেল্প অফ টেক্সটবুক নোটছ এটচেট্রা। অৰ্থাৎ যি পৰীক্ষা আছে পৰীক্ষাটো অপেন বুক এক্সামিনেশ্যনৰ জৰিয়তে অনুষ্ঠিত কৰা হ'ব। অপেন বুক এক্সামিনেশ্যন যদি আপোনালোকে নাজানে তেতিয়াহ'লে ইয়াৰ ওপৰত ভিডিঅ' এটা বনাইছিলোঁ, আইবটনত দি দিছোঁ, আপোনালোকে এবাৰ ভালদৰে চাই ল'ব। অপেন বুক এক্সামিনেশ্যন মানে কি হয়, কেনেকৈ ইয়াত কুৱেশ্যনবিলাক আহে সকলোবিলাক আপোনালোকে গম পাই যাব। যিহেতুকে অপেন বুক এক্সামিনেশ্যন হ'ব সেয়েহে আপোনালোকে টেক্সটবুক ল'ব পাৰিব, নোট আপুনি ব্যৱহাৰ কৰিব পাৰিব পৰীক্ষাৰ সময়ত। দ্য টোটেল মাৰ্কছ অফ ইচ পেপাৰ উইল বি 70% অফ দ্য টোটেল থিয়ৰি মাৰ্কছ। টোটেল ডিউৰেশ্যন অফ দ্য এক্সামিনেশ্যন উইল বি মেনশ্যনড ইন দ্য ৰেচপেক্টিভ কুৱেশ্যন পেপাৰ। অৰ্থাৎ আপোনালোকৰ যিখন কুৱেশ্যন পেপাৰ থাকিব সেই কুৱেশ্যন পেপাৰখনত আপোনালোকৰ থিয়ৰিৰ পেপাৰৰ 70% মাৰ্কহে দিয়া হ'ব। মনত ৰাখিব 70% মাৰ্কহে দিয়া হ'ব, কিন্তু আপোনালোকৰ হ'ল যি চিলেবাছ আছে চিলেবাছ কভাৰ কৰা হ'ব। পৰীক্ষাৰ যি সময় থাকিব সেই সময়টো আপোনালোকৰ যিখন কুৱেশ্যন পেপাৰ থাকিব কুৱেশ্যন পেপাৰখনত মেনশ্যন কৰাই থাকিব। 12 নম্বৰত কৈ আছে দিয়াৰ উইল বি ন' অফলাইন ছাবমিশ্যন অফ এনি এনচাৰ স্ক্ৰিপ্ট এনি ৱেৰ। অৰ্থাৎ আপোনালোকে অফলাইন ছাবমিট কৰিব নোৱাৰে, অনলাইনে কৰিব পাৰিব, কিন্তু যদিহে অনলাইন ছাবমিট কৰিব গৈও আপোনালোকে বিফল হৈছে তেতিয়াহ'লে উইথ ভেলিডেট প্ৰুফ আপোনালোকে কলেজৰ যি ইমেইল আইডি দিয়া আছে ইমেইল আইডিত পঠাব পাৰিব। 13 নম্বৰত কৈ আছে ফাৰ্ডাৰ দ্য ষ্টুডেণ্টছ আৰ ইনফৰ্ম টু এনচিয়ৰ দেয়াৰ কানেক্টিভিটি এণ্ড ইউজ ফৰ প্ৰপাৰ গ্ৰেজেট। আৰু 14 নম্বৰত কৈ আছে অল প্ৰেক্টিকেল এক্সামিনেশ্যন উইল বি নটিফাইড লেটাৰ অন। অৰ্থাৎ যি আপোনালোকৰ প্ৰেক্টিকেল পৰীক্ষা আছে ব্যৱহাৰিক পৰীক্ষা আছে সেই পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব ইয়াৰ বিষয়ে পিছত নটিফিকেশ্যন দিব। ইনষ্ট্ৰাকশ্যন ফৰ অনলাইন OTPE এক্সামিনেশ্যন ফৰ অল ৰিমেইনিং UG কোৰ্চ। অৰ্থাৎ যি UG কোৰ্চৰ পৰীক্ষা অনুষ্ঠিত হ'ব লগা আছে তাৰ বাবে এইটো ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন দিছে। দ্য অপেন টেক্সটবুক এক্সামিনেশ্যন উইল বি হেল্ড অনলাইন। আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষাসমূহ আপোনালোকৰ অনলাইন মুডতে অনুষ্ঠিত কৰা হ'ব। দ্য টোটেল মাৰ্ক ফৰ দ্য OTPE অৰ অপেন টেক্সটবুক এক্সামিনেশ্যন উইল বি 70% অফ থিয়ৰি মাৰ্কছ। ইয়াত এক্সাম্পল এটা দিছে, যদি 80 মাৰ্কছৰ আপোনালোকৰ থিয়ৰি পেপাৰ থাকে তেতিয়াহ'লে আপোনালোকৰ 56 মাৰ্কছৰ আহিব অফ দ্য অৰিজিনেল অফলাইন এক্সামিনেশ্যন। দ্য চিলেবাছ for the examination is full syllabus, there will not be any reduction of course as classes have been fully conducted. অৰ্থাৎ যিহেতুকে আপোনালোকৰ গোটেই ক্লাছ অনুষ্ঠিত কৰা হৈছিলে সেয়েহে আপোনালোকৰ যি চিলেবাছ আছে চিলেবাছ সম্পূৰ্ণভাৱে কভাৰ কৰা হ'ব, ইয়াত ডিডাকশ্যন কৰা নহয় ৰিডিউচ কৰা নহয়। ইয়াত দ্য টোটেল নাম্বাৰ অফ পেজেছ ইন দ্য এনচাৰ শ্বিট শ্বুড নট এক্সিড 10 পেজেছ ইনক্লুডিং ফ্ৰণ্ট পেজ। গতিকে এইটো অলপ ভালদৰে চাব। ইয়াত কৈছে 10টা পেজতকৈ আপোনালোকে অধিক পৃষ্ঠা ব্যৱহাৰ কৰিব নোৱাৰে। 5 নম্বৰত কৈ আছে যি এছ অ' পি আছে এছ অ' পিখন ইয়াৰ লগতে এটাচ কৰি দিছে, যাৰ বিষয়ে মই ইতিমধ্যে আলোচনা কৰিলোঁ। এতিয়া ইয়াৰ ওপৰত এটা কনফিউজন আহিব পাৰে যে ইয়াত আপোনালোকৰ 10টা পেজ ইউজ কৰিব পাৰিব বুলি কৈছে, অৰ্থাৎ 10টাতকৈ অধিক পেজ ইউজ কৰিব নোৱাৰে বুলি কৈছে, আৰু যি এছ অ' পি আছে মই এছ অ' পিখনত দেখাই দিব বিচাৰিছোঁ। অ'কে, ইয়াত কৈছিল নাম্বাৰ অফ পেজেছ মে বি লেছ অৰ মোৰ দেন 10 পেজেছ, বাট ইন নোর কেস দ্য আপলোডেড ডকুমেন্টস বি মোর দেন 5 MB সাইজ। অর্থাৎ ইয়াত কোৱা হৈছে যে আপোনালোকে যি পেজটা ইউজ কৰিব তাত আপোনালোকৰ 10টা বা 10টাতকৈ কম বা বেছি ব্যৱহাৰ কৰিব পাৰিব, কিন্তু 5 MB আপোনালোকৰ বেছি সাইজ হ'ব নোৱাৰিব। গতিকে এই ভিডিঅ'টোত ইমানেই আছিল, আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে। যদিহে ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিবৰ বাবে সক্ষম হৈছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক। যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ইভাচালা ইউটিউব চেনেলত নতুন তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ ইভাচালা ইউটিউব চেনেলৰ গুৰুত্বপূৰ্ণ এজন সদস্য হৈ লওক। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই যদি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ, জয় আহোম।